নমস্কাৰ মই উৎপল 2014 চনৰ পৰাই আৰম্ভ হৈছে এই অকুব খেলা অৱশ্যে এই খেলা তাৰ পূৰ্বেও আৰম্ভ হোৱা বুলি ক'ব পাৰি দুদ্ৰা কাণ্ডৰ পৰা বিগত কেইবছৰত এই মাত্ৰা অধিক বৃদ্ধি পাইছে চিৎকাৰ কৰা হৈছে ধৰ্ম খত্ৰিমেহে কিন্তু এয়া এটা এটা ভুল আৰু উদ্দেশ্যপ্ৰণোদিত কথা আজি দেশৰ প্ৰতিজন ক্ষুধাৰ্থ মানুহ নিবনুৱা যুৱক যুৱতী অৰ্থনৈতিক নিপীড়নত পিষ্ট প্ৰতিজন মানুহেই জানে যে এয়া আচলতে মানুহৰ কাণত বিগতলা হৈছে কিয়নো আমাৰ দেশত ধৰ্মৰ কোনো সংকট নাই আৰু কোনোদিন নাছিলো আচলতে আমাৰ দেশত খত্ৰিমেহে অৰ্থনীতি খত্ৰিমেহে দেশৰ শিক্ষা খত্ৰিমেহে খাদ্য ব্যৱস্থা খত্ৰিমেহে স্বাস্থ্য ব্যৱস্থা খত্ৰিমেহে মানুহৰ উপাৰ্জন ব্যৱস্থা খত্ৰিমেহে দেশৰ স্বাধীনতা আৰু সকলোতকৈ ওপৰত খত্ৰিমেহে দেশৰ গণতন্ত্ৰ আৰু এই কথা এতিয়া বুজিবলৈ কাৰো অসুবিধা নহয় যে এই সকলোবোৰ খত্ৰিমে পঠোৱাৰ মূল নায়ক কোন আজি দেশৰ গণতন্ত্ৰক সংকটত পেলোৱা বুলি সকলো বিৰোধীয়ে একেমুখে দোষাৰোপ কৰে মোদী এণ্ড কোম্পানীক 2014 চনত দেশৰ মানুহে যি বিষ বৃক্ষ ৰোপণ কৰিছিল তাৰ যেন বিষ ফল মানুহে উপভোগ কৰিবলৈ আৰম্ভ কৰিছে পশ্চিমবংগ বিহাৰ মহাৰাষ্ট্ৰসহ বিভিন্ন ৰাজ্যত ৰাম নৱমীত সংঘটিত সংঘৰ্ষৰ খবৰ সকলোৰে জ্ঞাত এই সকলো সংঘৰ্ষৰ আঁৰত আছে বিজেপিৰ ভাতৃ ভগ্নী সংগঠন কিন্তু এই হিংসাৰ আঁৰত কি আছে এই হিংসাৰ আঁৰত আছে নেকি অবিজেপি শাসিত ৰাজ্যসমূহত ৰাষ্ট্ৰপতি শাসন জাপি দিয়াৰ অভিসন্ধি ৰাম নৱমীত বিহাৰত সংঘটিত হোৱা হিংসাৰ আঁৰত আছিল বজৰং দল আকৌকে বিজেপিৰ সমৰ্থক হিচাপে পৰিচিত বজৰং দলে ৰাম নৱমীৰ দিনা বিহাৰৰ কেইবাখনো জিলাত সাম্প্ৰদায়িক উত্তেজনা বিয়পাইছিল আৰক্ষীৰ অনুসন্ধানত ওলাই পৰিছিল যে বজৰং দলে 400ৰো অধিক লোক থকা হোৱাটছএপ গ্ৰুপত কৰিছিল হিংসাৰ পৰিকল্পনা দীৰ্ঘদিন ধৰি হোৱাটছএপ গ্ৰুপত ভুৱা ফটো আৰু ভুৱা খবৰ প্ৰচাৰ কৰি মুছলমানৰ বিৰুদ্ধে উচতনি দিছিল বজৰং দলে উত্তৰ প্ৰদেশত অখিল ভাৰতীয় হিন্দু মহাসভাই 4জন মুছলমান লোকক মেনেজ কৰি হত্যা কৰোৱাইছিল গুমাতাক ৰাম নৱমীৰ সময়ত হিন্দু মুছলমানৰ মাজত সাম্প্ৰদায়িক সংঘাত সৃষ্টি কৰিবৰ বাবেই এই সমগ্ৰ পৰিকল্পনা কৰিছিল অখিল ভাৰতীয় হিন্দু মহাসভাই বিজেপিয়ে বিশ্বাস কৰে যে এই পথেৰে ভাৰত এদিন হিন্দু ৰাষ্ট্ৰ হ'ব এই হিন্দু ৰাষ্ট্ৰৰ অধিপতি হিচাপে স্বীকৃতি লাভ কৰিব বিচাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নৰেন্দ্ৰ মোদীক অৱতাৰ হিচাপে প্ৰচাৰ কৰাৰ এটা প্ৰয়াস দীৰ্ঘদিন ধৰি চলি আহিছে বিজেপিৰ কোনো নেতাই নৰেন্দ্ৰ মোদীক বিষ্ণুৰ অৱতাৰ ৰূপেও অভিহিত কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সংসদত প্ৰথম প্ৰৱেশৰ কথা নিশ্চয় বহুতৰে মনত আছে আঁঠুকাঢ়ি প্ৰণাম কৰি তেওঁ সংসদত প্ৰৱেশ কৰিছিল প্ৰধানমন্ত্ৰী মোদীয়ে তেতিয়া সংসদক অভিহিত কৰিছিল গণতন্ত্ৰৰ মন্দিৰ বুলি কিন্তু কথা আৰু কামত থাকি গ'ল বৃহৎ পাৰ্থক্য মন্দিৰটো হ'ল কিন্তু গণতন্ত্ৰ ক'ৰবালৈ উৰি গ'ল প্ৰশ্ন হয় বিজেপিয়ে সঁচাকৈ সংসদ বা বিধানসভাক গণতন্ত্ৰৰ মন্দিৰ বুলি জ্ঞান কৰেনে কিছুদিনৰ পূৰ্বে দেখা গৈছিল ত্ৰিপুৰা বিধানসভাত বাজেট অধিৱেশন চলি থাকোঁতে বিধানসভাত বহি নীলা ছবি উপভোগ কৰি আছিল বিজেপিৰ এজন বিধায়কে কিন্তু এই ঘটনাই প্ৰথম নহয় ইয়াৰ পূৰ্বে 2012 চনৰ আগষ্ট মাহত কৰ্ণাটকৰ বিধানসভাত অশ্লীল ছবি উপভোগ কৰি থাকোঁতে ধৰা পৰিছিল 2019 চনত কৰ্ণাটক বিজেপি চৰকাৰৰ উপ মুখ্যমন্ত্ৰী হোৱা লক্ষ্মণ ছাৱাদি তেওঁৰ সৈতে ধৰা পৰিছিল কৰ্ণাটক বিজেপিৰ তৎকালীন খনি মন্ত্ৰী চি চি পাটিল জনতাৰ ক্ষোভত পৰি 2012 চনত তেওঁ পদত্যাগ কৰিবলগা হৈছিল আজি বিৰোধীৰ অভিযোগ যে ব্যৰ্থ শাসকৰ যেতিয়া ভাল কাম কৰিবলৈ একো নাথাকে তেতিয়া তেওঁলোকে ইতিহাস বদলোৱাৰ খেলা খেলে সাম্প্ৰদায়িক সংঘৰ্ষৰ খেলা খেলে কিন্তু প্ৰশ্ন হয় যে ৰাম নৱমীক কেন্দ্ৰ কৰি পশ্চিমবংগ বিহাৰ আদিত গেৰুৱা শিবিৰে যি সাম্প্ৰদায়িক সংঘৰ্ষ লগোৱাৰ চেষ্টা কৰিছিল তাৰ পৰা অবিজেপি শাসিত ৰাজ্যসমূহ অশান্তিৰ অচিলাৰে ৰাষ্ট্ৰপতি শাসনৰ মুখলৈ লৈ যাবলৈ বিচৰা হৈছে নেকি ইংৰাজীত এষাৰ কথা আছে যে অন্ধদলক সমৰ্থন মানেই পতন মাতি অনা